দুই হাজাৰ পঁচিছ কৃষ্ণ জন্মাষ্টমী কেতিয়া আৰু কিমান বজাত কি কি মানি চলিব লাগিব সকলোবোৰ সোমাই আছে এই ভিডিঅ'টোত প্ৰিয়দৰ্শক শেষলৈ চাওক এই ভিডিঅ'টো নহ'লে গুৰুত্বপূৰ্ণ সুযোগ হেৰুৱাই পেলাব নমস্কাৰ প্ৰিয় বন্ধু বান্ধৱীসকল আশা কৰোঁ আপোনালোক আটাইয়ে ভালে আছে কুশলে আছে ময়ো ভালে আছোঁ হিন্দু ধৰ্মৰ কৃষ্ণ জন্মাষ্টমী বিশেষ গুৰুত্ব আছে আপুনি মই সকলোৱে জানো শ্ৰীকৃষ্ণ দৈৱকী আৰু বাসুদেৱৰ অষ্টমটো সন্তান শ্ৰীকৃষ্ণৰ জন্ম হৈছিল বত্ৰিছশ আঠাইছ চনত ওঠৰ জুলাইত আৰু মৃত্যু হৈছিল একত্ৰিছশ দুই চনত ওঠৰ ফেব্ৰুৱাৰীৰ দিনটোত হিন্দু পঞ্জিকাৰ অনুসৰি ভাদ্ৰ মাহৰ কৃষ্ণপক্ষৰ অষ্টমী তিথিৰ দিনা পালন কৰা হয় বৃন্দাবন আৰু মথুৰা এই ধুনীয়াকৈ পালন কৰা হয় কৃষ্ণৰ জন্মাষ্টমী সকলো লোকেশ্যন ডিষ্ট্ৰিকত বিভিন্ন ধৰণে জন্মাষ্টমী পালন কৰা হয় পালন কৰা হয় পদ্ধতিত বেলেগ বেলেগ ধৰণে আমাৰ অসমত জন্মাষ্টমী নিশা দহমান বজাৰ পৰা কৃষ্ণক সামৰি কৃষ্ণক সামৰি মহাপুৰুষ শংকৰদেৱ আৰু মাধৱদেৱৰ দ্বাৰা ৰচিত নামঘোষা গোৱা হয় বৈষ্ণৱ যুগৰ পৰাই চলি আহিছে কিছুমান অঞ্চলত মহিলাসকলে বিভিন্ন ধৰণে ৰং ধেমালি কৰে শ্ৰীকৃষ্ণৰ মূৰ্তি বনাই নাচি বাগি আনন্দ কৰে কোৱা হয় যে কৃষ্ণৰ জন্ম দিনটোত বৰষুণো দিছিল যাৰ বাবে এই দিনটোত বৰষুণ দিয়ে প্ৰিয়দৰ্শক এতিয়া আমি জানো আহকচোন কৃষ্ণৰ জন্মাষ্টমী কেতিয়া সঠিক সময় তাৰিখ পোন্ধৰ তাৰিখ নে ষোল্ল তাৰিখ জানি লওঁ আহকচোন পোন্ধৰ আগষ্ট দুহেজাৰ পঁচিছ নিশা এঘাৰটা ঊনপঞ্চাছ বজাৰ পৰা আৰম্ভ হ'ব অষ্টমী তিথি আৰম্ভ হ'ব অষ্টমী তিথি ষোল্ল আগষ্ট দুহেজাৰ পঁচিছ তাৰিখে নিশা নটা আঠত্ৰিছ বজাত অন্ত পৰিব অষ্টমী তিথি বহুতো জেগাত লোকেশ্যন ডিষ্ট্ৰিকত পোন্ধৰ তাৰিখে পালিব কৃষ্ণৰ জন্মাষ্টমী কিন্তু হিন্দু পঞ্জিকাৰ অনুসৰি পঞ্জিকাত পোৱা তথ্য অনুসৰি ষোল্ল আগষ্ট শনিবাৰে জন্মাষ্টমী বধ ৰখা হ'ব এই দিনটোত নিশা পূজাৰ সময় নিশা বাৰ বাজি আঠ মিনিটৰ পৰা বাৰ বাজি সাতচল্লিছ মিনিটলৈ চলিব গতিকে ষোল্ল আগষ্ট শনিবাৰে জন্মাষ্টমী পালন কৰা হ'ব হিন্দু পঞ্জিকাত পোৱা তথ্য অনুসৰিহে আপোনালোকক জনাইছোঁ সেয়েহে আপোনালোকৰ সমাজত বা আপোনালোকৰ ডিষ্ট্ৰিকত কোনটো তাৰিখে পালে সেই হিচাপে আপোনালোকে পালিব প্ৰতিবছৰে ভাদ মাহৰ কৃষ্ণৰ পক্ষৰ আঠ নম্বৰ দিনটোত জন্মাষ্টমী পালন কৰা হয় কিন্তু এইবাৰ ষোল্ল আগষ্ট দিনাখনে পালন কৰা হ'ব হিন্দু পঞ্জিকাৰ পোৱা তথ্য অনুসৰিয়ে সেয়েহে প্ৰিয়দৰ্শক ভিডিঅ'টো ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ কৰাৰ লগতে দহজনৰ উপকাৰ হ'বলৈ ভিডিঅ'টো প্ৰেৰণ কৰিবলৈ নাপাহৰিব তেনেহ'লে আজিলৈ গুৰুত্বপূৰ্ণ ভিডিঅ'টোৰ পৰা বিদায় মানিছোঁ ধন্যবাদ